কৈছে যে মডেল কৰিলে পখিলা পৰিছে গালত বিয়া মোৰ আশা কৰো ভালে কুশলে আছে আৰু ময়ো ভালে আছো। মোৰ আজিৰ ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি হৈছে বহাগৰ 1 তাৰিখ। পলমকৈ হলেও আপোনালোকক ৰঙালী বিহুৰ হিয়া কৰা শুভেচ্ছা জ্ঞাপন কৰিলো আৰু এই ৰঙালীৰ ৰঙে আপোনালোকৰ জীৱনলৈ সুখ শান্তি সমৃদ্ধি কঢ়িয়াই আনক তাৰে কামনা কৰিলো। আজিৰ ভিডিঅ'টো হৈছে বিহু স্পেচিয়েল, গতিকে সাজি কাচি ওলাইছো, অলপ সাজি কাচি ৰূপহী হবলৈ চেষ্টাটো কৰিছো, গতিকে ভিডিঅ'টো সকলে চাই থাকিব। আৰু মই আছো এতিয়া আইনবা ঘৰত আৰু এফালে পুৰা সাজি কাচি আছে। এয়া আইনবা, এয়া মুনমুন আৰু এইফালে নামটো কি তোমাৰ? আমি এতিয়া বিহুলৈ যাব ৰেডি হৈ আছো। আমি এতিয়া বিহু ফিল্ডলৈ গৈ আছো যত পতাকা উত্তোলন হব আৰু নাচনী বৰ গৈ আছে আগে আগে, আমি পিছে পিছে। মা দেৰি হৈ গৈছে। ষাঠি নোহোৱা দুখন গৰমত বেছিকে কম লাগে। আমি ফিল্ডৰ পৰা আহিলো, আহি এতিয়া কত যাম আইনবা? আমি ৰাস্তা ৰাস্তাই যাম ফটো উঠিবলে। কৈছে ঠিকনা মিন যাত্ৰা অস্থায়ী ঠিকনা বিচাৰি গৈ আছো আৰু ফিল্ডত এই ৰোডখনত ফিল্ডত নাযাওঁ, দৌৰিম এতিয়া গছৰ ছালে যাওঁ ফটো উঠিবলে। আৰু পিছফালে কেইজনমান নাচনী আহি আছে, পিছফালে নাচনী নাচনী আহি আছে আৰু এইফালে আমি গৈ আছো আগে আগে। আৰু যিহেতু ৰদ ছাতিয়া নাই সেইটো কাৰণে আৰু গামোচাখনকে লৈছো মূৰত এনেকৈ। টকা পইচা একো নাই, এইফালে ধৰাৰ কাৰণে সেইফালে নাযায় নাযায় গাড়ীখন এইফালে যাব। আমি আহি পাইছো আৰু কি কয় মেইন ৰাস্তাত আহি পালো। এইফালে টিকলা টিকলা বাবুবোৰ আছে, এইফালে চব ফটো শ্বুট চলি আছে, এইফালে ফটো শ্বুট, চবফালে ফটো শ্বুট। আৰু আমি এনেই আৰু উঠিম ফটো কেইখনমান, এয়া ভাঙা দিছো এইটো, তাতে উঠিম আৰু ফটো কেইখনমান। এটা গ্ৰুপতে হ'ব লাগে ন, আগতো এটা আৰু ইয়াৰ আগতো আছে নেকি? আকৌ ঠিক নাই আৰু, কলৈকে যোৱা? নাহো নাহো বুলি কয় এতিয়া আগে ভাগে। আৰু এইফালে আমাৰ ডি এছ এল আৰ ফটোগ্ৰাফাৰ আগতে দেখিছে ৰিকু ফটোগ্ৰাফাৰ
উঠাই বেছে জনি পৰি হৰি উঠাইছে ওপৰ উঠা হেই তে উঠি ইয়া ওপৰতে জিন্দা খেলবা কাৰণে আৰু এবৰ মডেল বৰ আনিছো আমি আমাৰ মডেল বৰ এফালে 1 2 3 4 5 6 7 8 8 গৰা কি মডেল আৰু মোৰ লগত 9 গৰা কি নিজে নিজে মডেল কৰিলেছ বহুত দূৰ আছে দে অতে জলদি আৰু এটা আমি আছো মেইন ৰোডত মানে আমাৰ যেটো মেইন ৰাস্তা হয় আৰু আছলে তো হেতু লৈছো আৰু এবলে সব ভাবি বনে নে দেখাই দিয়া এবলে আছে পাহাৰ ফটো উঠাই আছো ফটো উঠাই আছো আৰু আমি লাইনত থিয় হৈ আছো কৈছো ফটো উঠাব লাগিছিলে আলাইবিলাক কোনে উঠাব এতিয়া উঠি আছে আইনে ফটো উঠাই আছে আৰু সৰু ছোৱালীবাই ফটো উঠি আছে হেই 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 ফটোগ্ৰাফাৰৰ বিয়া নামিছে চাওক পখিলা পৰিছে হাতত পখিলা পৰিছে গালত বিয়া মোৰ কেমেৰাটো ব্লাৰ ব্লাৰ হৈ গল দেখোন কিয় ফটো উঠি আছে দামতে আছে বেছিকে ফটো উঠিলো বেছিকে ভিডিঅ' কৰিছে কেনে আমাৰ এইখিনি ফটো উঠা হৈ গৈছে আৰু লোকেশ্যন চেঞ্জ মানে এবাৰ এবাৰ লোকেশ্যন বেলেগত গছত এবাৰ গছত উঠি উঠি ফটো উঠিম আমি চবে এইখিনি ভাল হ'ব হৈছে আৰু এতিয়া ঘৰলৈ গৈ আছো পানী পিয়া লাগিছে পানী কোনোৱা নাই এতিয়া যাওঁ পানী খাওঁগে ক'ত পাওঁ ৰাস্তাত ৰাস্তাই ঘাটে পানী খাম য'ত পাওঁ তাতে খাম যাতে পাওঁ তাতে যি পালে তাকে খাম ইমান ৰ'দখনত ভাবিছিলে আজি বতৰটো অকণ ডাৱৰীয়া কৰিব কিন্তু বতৰটোৱে আমাৰ লং নিদিলে আজি ডাৱৰীয়া নহ'লে আজি পুৰা ৰ'দ আগত দুই বাই ভনী আৰু এইফালে আমি বৰকৃষ্ণ তো আমি গৈ আছো ঘৰ পাম আৰু ঘৰ পালে কি আমি ঘৰ যাব লাগিব আমি যোৱা দে আজি দিনটো ভিডিঅ' ইমানে আছিলে আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছো ভিডিঅ'টো শেষ কৰিলে সবৰে বহুত বহুত ধন্যবাদ